2017 চনত প্ৰতিষ্ঠা লাভ কৰা ব্লু ৰিবন টেৰিটৰিয়েল চেণ্টাৰে ইয়াৰ এক বৰ্ণিল যাত্ৰাত সফলতাৰ শিখৰ পাইছেগৈ। আৰম্ভণি বৰ্ষত 8জনে ইংৰাজী বিষয়ত লেটাৰ পোৱাৰ সৈতে সৰ্বোচ্চ 99% নম্বৰ লাভ কৰিব সক্ষম হৈছিল। এই অনুষ্ঠান ভাগি গৈ বৰ্তমান প্ৰতি বছৰে 20ৰ পৰা 25জন ছাত্ৰ ছাত্ৰীয়ে লেটাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে। ইয়াৰ বাবে আমি সময়ানুৱৰ্তিতা নিয়মানুৱৰ্তিতাৰ লগতে নিৰবিচ্ছিন্নভাৱে মূল্যায়নৰ পৰীক্ষা পাতি আহিছোঁ। ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰিবৰ বাবে পুৰস্কাৰ বিতৰণৰ সৈতে সম্বৰ্ধনা জনোৱা শিক্ষামূলক ভৱনৰ কাৰ্যসূচীৰ লগতে প্ৰাইজ মানি ক্ৰিকেট খেল পাতি উৎসাহিত কৰি আহিছোঁ। শেহতীয়াকৈ সকলোবোৰ বিষয়ৰ পাঠদানৰ লগতে চৰকাৰী চাকৰি প্ৰস্তুতিৰ পাঠ্যক্ৰম সংযোজন কৰাৰ সৈতে ডিজিটেল ক্লাছৰুমৰ অন্তৰ্ভুক্তিৰে সমগ্ৰ তেলাহী কমলাবৰীয়া মৌজাৰ ভিতৰত এক অগ্ৰণী অনুষ্ঠানলৈ পৰিৱৰ্তন হৈছে।